হেল্ল' ফেণ্ড ৱেলকাম টু আছে চেনেল ত্ৰিপলি ইডুকেশ্যন এম্পাৰমেণ্ট এণ্ড এণ্টাৰটেইনমেণ্ট ফ্ৰেণ্ড মই চাই আহিলোঁ পুনৰ আহিছোঁ আপোনালোকৰ ওচৰত আজি এটা নতুন ভিডিঅ' নতুন টপিক লৈ বিশেষকৈ ফ্ৰেণ্ড নতুন ভিডিঅ' বুলি নকওঁ আগৰ ভিডিঅ'টো ছেকেণ্ড পাৰ্ট ঠিক আছে ত' আগৰ ভিডিঅ'টো ফ্ৰেণ্ড আপোনালোকে আই বাটনত পাই যাব আমাৰ আছিল যে হোৱাট ইজ কোম্পানী কম্পানী কি কোম্পানীৰ ৰিজন হোৱা মানে কেনেকৈ হৈছিল কোম্পানী কেনেকৈ বনাব লাগে আৰু কোম্পানীৰ জন্ম কেনেকৈ হৈছিল শব্দটোৰ জন্ম কেনেকৈ হৈছিল আৰু কোম্পানী নোহোৱাকৈ মানুহে কি ধৰণৰ কাম কৰি আছে চ'ল প্ৰপাৰ্টিশ্বিপ আৰু পাৰ্টনাৰশ্বিপ সেই দুটাৰ কি কি বেনিফিট আছে আৰু কি কি ফল্ট আছে সেইটো কি কি লোকচান হ'ব পাৰে এই গোটেইখিনি বস্তু আমি বহুত ডিটেইলছত আলোচনা কৰিছোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাব আৰু আজি আহিম আমি টাইপ অফ কোম্পানী কোম্পানী কি কি প্ৰকাৰৰ আছে আৰু ষ্ট্ৰাকচাৰ কোম্পানীৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা এই গোটেইখিনি বস্তু আজি ডিছকাছ কৰিব যাই আছোঁ ত' ভিডিঅ'টো একদম শেষলৈ চাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব নিশ্চয় কৰি দিব থেংক ইউ ফ্ৰেণ্ড এতিয়া হ'ব আমি কোম্পানী কি কি ধৰণৰ থাকে কি কি টাইপছ থাকে ন ত' ফ্ৰেণ্ডছ টাইপক্স কোম্পানী কোৱাৰ আগতে মই কিছুমান কথা কওঁ নতুন কেইটামান এক্ট আহিছে নতুন এটা এক্ট আহিছে কোম্পানীৰ দুটা এক্টত চলে হা এক্ট আছে এটা হ'ল আপোনাৰ টু থাউজেণ্ড থাৰ্টিন সেইটো একদম নতুন আৰু এটা আছে আপোনাৰ নাইণ্টিন ফিফটি ছিক্স ন আগৰ কোম্পানীবোৰ যিবোৰ ৰেজিষ্ট্ৰেশ্যন হৈছিল সেইটো নাইণ্টিন ফিফটি ছিক্সৰ এক্টত থাকে আৰু এতিয়া বৰ্তমান যিবোৰ কোম্পানীৰ ৰেজিষ্ট্ৰেশ্যন হয় গোটেইখিনি আপোনাৰ টু থাউজেণ্ড থাৰ্টিনত হয় ত' ফ্ৰেণ্ডছ টাইপছ অফ কোম্পানী ন বৰ্তমান আমি ক'ব যাম টাইপছ অফ কম পেনিছ ঠিক আছে ত' ফ্ৰেণ্ডছ চবতকৈ প্ৰথম আহিব আমাৰ একদম মেজৰ দুটা কৈ দিওঁ প্ৰাইভেট লিমিটেড কোম্পানী ঠিক আছে প্ৰাইভেট লিমিটেড কোম্পানী নিশ্চয় শুনিছে এইটোক আমি এনে এইটো চাইন আমি কি দেখা পাওঁ জেনেৰেলী পি ভি টি এল টি ডি এনেহেনকৈ আমি তাৰমানে এটা দেখা পাওঁ যিকোনো বস্তু যদি যিকোনো বস্তু সামগ্ৰী ক'ৰবাত যদি আপুনি এইটো দেখা পাইছে গম পাব যে এইটো প্ৰাইভেট লিমিটেড ঠিক আছে আৰু এটা আছে হ'ল পাব্লিক লিমিটেড কোম্পানী এইটোত আমি কি দেখা পাম চাপ'জ ফ্ৰেণ্ড আমি এটা ডাঙৰ কোম্পানীৰ নাম কওঁ টাটা ত' টাটা লিমিটেড যদি ৰিলায়েন্স কওঁ ৰিলায়েঞ্চ ৰিলায়েন্স লিমিটেড এনেকৈ থাকিব ত' সেইটোত মানে কি পাব্লিক লিমিটেড এইটোৰ মাজত ডিফাৰেঞ্চ আছে মই কৈ আছোঁ ত' ফ্ৰেণ্ডছ প্ৰাইভেট লিমিটেড কোম্পানীত আপুনি মিনিমাম দুটা মেম্বাৰ হ'ব লাগিব ঠিক আছে দুটা মানুহ দুটা শ্বেয়াৰ হোল্ডাৰে মানে কৰিব পাৰিব আৰু মেক্সিমাম তাৰ যাব আপোনাৰ কিমান টু হাণ্ড্ৰেডলৈ ত' টু হাণ্ড্ৰেডৰ লগৰ ভিতৰত যদি কাৰোবাৰ মানে শ্বেয়াৰ হোল্ডাৰ আছে মানুহ মেম্বাৰ আছে আৰু সিহঁতে ৰেজিষ্ট্ৰেশ্যন যদি কোম্পানী ৰেজিষ্ট্ৰেশ্যন কৰিছে সিহঁতৰ কি হ'ব প্ৰাইভেট লিমিটেড ৰেজিষ্ট্ৰেশ্যন হ'ব ঠিক আছে আৰু সেইটোৰ মানে আপাৰ লিমিটটো আমাৰ লিমিটেড মানে এইটো আমাৰ টু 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 হাণ্ড্ৰেড মেম্বাৰ ঠিক আছে এইখিনিলৈ মানে ধৰি দি আছে ইয়াতকৈ ওপৰত মেম্বাৰ হ'ব নোৱাৰে ত' সিহঁতে কি কৰে সিহঁতে নিজৰ শ্বেয়াৰ যিবোৰ আছে শ্বেয়াৰখিনি সিহঁতৰ নিজৰ মাজতে কিনা বেচা কৰিব পাৰিব কিন্তু সিহঁতে পাব্লিকত দিব নোৱাৰে কিন্তু এজনে নিজৰ ফ্ৰেণ্ড কোনোবা বেলেগ এজনক নিজৰ শ্বেয়াৰটো বেচিব পৰা অধিকাৰ থাকে কিন্তু সিহঁতে কি কৰিব নোৱাৰে পাব্লিকৰ পৰা পইচা উঠাব নোৱাৰে কাৰণ সিহঁতে প্ৰাইভেট লিমিটেড আৰু সিহঁতৰ লিমিটেড আছে শ্বেয়াৰ লিমিটেড হয় কিন্তু ফ্ৰেণ্ডছ পাব্লিক লিমিটেডত সেনেকুৱা কোনো বাউণ্ডেৰী নাই পাব্লিক লিমিটেডত মিনিমাম সাতজনৰ পৰা আৰম্ভ কৰিব পাৰে আৰু সেইটো ন' আপাৰ লিমিট ঠিক আছে ন' আপাৰ লিমিট কিহত মেম্বাৰত শ্বেয়াৰ হোল্ডাৰত কাৰণ ইহঁতে শ্বেয়াৰ মাৰ্কেটত থাকে শ্বেয়াৰ মাৰ্কেট আপোনালোকে নিশ্চয় জানে মই ক'লোৱেই ন শ্বেয়াৰ মাৰ্কেট জানাৰ আগত আপোনালোকে কোম্পানী কি কোম্পানী কি কি টাইপ থাকে এইখিনি বস্তু জানিব লাগিব কাৰণ কোম্পানী এটা ষ্টাৰ্ট কৰাৰ আগত বা কোম্পানীত ইনভেষ্ট কৰাৰ আগতো আপোনালোকে এইটো বস্তু যে মোৰ কোম্পানী হয় কি ঠিক আছে তো শ্বেয়াৰ মাৰ্কেটত যিবোৰ কোম্পানী থাকে সেইবোৰ চব পাব্লিক লিমিটেড হয় কাৰণ সিহঁতৰ শ্বেয়াৰ্ছ আনলিমিটেড বহুত শ্বেয়াৰ থাকে আৰু সিহঁতে পাব্লিকৰ পৰা পইচা উঠোৱা উঠাব পাৰে সেইকাৰণে পাব্লিক লিমিটেড কোৱা হয় পাব্লিকৰ পৰা পইচা উঠাব পাৰে আৰু ছেম লাইবেলিটি চেটৰ লিমিটেড মই আপোনাক কৈ আছোঁ লিমিটেড শব্দটো কি কৰে আপোনাৰ ছাপ'জ বেংক ন বেংকে কোম্পানীটো কিবা এটা পইচা দিছে কোম্পানীৰ মালিক বহুতকেইটা আছে সাতটা আঠটা দহটাই মালিক বা দুইশটাই মালিক আছে লোন লৈছে চবৰে তাত পৰিছে ভাগ কিন্তু সেইটোৰ মানে ধাৰটো ক'ত যাব জানে সেইটোৰ ধাৰটো কোনেখিনিকে দিব যোন মানে অকল কোম্পানীৰ এচেটছ কোম্পানীৰ নিজা এচেটছ থাকে কোম্পানীৰ নিজা মাটি বাৰী থাকে কোম্পানীৰ নিজা ইনফ্ৰা থাকে সেইবোৰৰ পৰাহে পইচাটো কালেকশ্যন কৰিব পাৰিব তাৰে বাহিৰে কোনো এটা মানে ৰাস্তা নাই উপায় নাই য'ৰ পৰা মানে সিহঁতে পইচা কালেক্ট কৰিব পাৰিব যিখিনি মেম্বাৰ আছে যিখিনি মানুহ আছে সিহঁতৰ ঘৰত হাত দিব নোৱাৰে কিন্তু তেতিয়া মই কি কৰিছিলোঁ চ'ল প্ৰপাৰ্টিশ্বিপ আৰু পাৰ্টনাৰশ্বিপত মানে আনলিমিটেড সিহঁতৰ ঘৰত সোমায়ো মানে বেংকে পইচা উঠাব পাৰিব তো এইটো এটা বহুত ডাঙৰ মানে চিকিউৰিটি হয় কোম্পানী খুলিলে কিন্তু কোম্পানীৰ কমপ্লেইনচেছ বহুত আছে সেইখিনি আৰু পিছত মই ক'ব পাৰিম কিন্তু ফ্ৰেণ্ডছ এই দুটা হ'ল মেজৰ তাৰে পিছত আৰু দুটা আহে যিটো তাৰ মানে নৰ্মেল মানুহৰ কাৰণে কৰা হৈছে সেইটো হ'ল পি সি ওয়ান পার্সন কোম্পানি ঠিক আছে আর এটা হল পি ঠিক আছে এইটার নাম হল লিমিটেড লাইবিলিটি পার্টনারশিপ ত' ফ্ৰেণ্ডছ অ' পি চি ওৱান পাৰ্চেণ্ট কোম্পানী আৰু লিমিটেড লাইবেলিটি পাৰ্টনাৰশ্বিপ এতিয়া ফ্ৰেণ্ডছ এই দুটা এইটো মানে আগতে নাছিল হা এইটো তাৰমানে নাইনটিন ফিফটি ছিক্সৰ যিটো এক্ট আছিল তাতে নাছিল এইটো আহিছে আপোনাৰ টু থাউজেণ্ড থাৰ্টিন এইটো নতুনকৈ ইণ্ট্ৰডিউচ কৰা হৈছে কাৰণ বহুত বিজনেছ বহুত বিজনেছ ফ্ৰেণ্ড এই লোনটো মই যে ক'লোঁ অলপ আগতে ছ'ল প্ৰপাৰ্টি চিপৰ যিটো লোন থাকে সেই লোনৰ যিটো ছিষ্টেম থাকে বজাৰ থাকে তাতে বহুত মানুহে ডুবি গৈছে তো বিজনেছ কৰাটো টান হৈ যাই আছিল ত' সেইটো কাৰণে অ' পি চি এক্ট এটা আনি দিছে অ' পি চি কোম্পানী ৰেজিষ্ট্ৰেশ্যন এটা আনি দিছে যিটো তাৰমানে সেই চ'ল প্ৰপাৰ্টিচিপ যিখিনি মানুহ আছে সিহঁতে কৰিব পাৰে ঠিক আছে আৰু সেইটো কৰিলে বেনিফিট কি পাব এইটোত আপোনাৰ লিমিটেড যদি মই যে ক'লোঁ পোন্ধৰ লাখটো দোকানৰ নামত লৈছে সেই দোকানখনৰ নাম চাপ'জ ৰাজু হাঁ দোকানখনৰ ৰাজু ঠিক আছে দোকানৰ মালিকটোৰ নাম বাবু ৰাও আৰে বাবু ৰাও ঠিক আছে ত' বাবুৰায়ে কি কৰিছে বাবুৰায়ে ৰোজান ৰাজু শ্বপ ৰাজু শ্বপ নামৰ দোকানখন খুলি আছিল ত' ৰাজু শ্বপত সি লোন চোন লৈছিল লোনচন লৈ পেলাই তাৰ মানে কি হ'ল বিজনেচটো বেয়া হৈ গ'ল এতিয়া বাবুৰাও এটা নিজে বেলেগ পাৰ্চন আৰু যেতিয়া যদি এইটো ৰেজিষ্ট্ৰেশ্যন যদি এইটোত কৰা আছে ন এতিয়া ৰাজু শ্বপ এটা নতুন পাৰ্চন ঠিক আছে ত' দেউতাই মানে বেলেগ বেলেগ পাৰ্চন ত' বাবুৰাই কি কৰে ৰাজুৰ নামত লোন লৈছে ৰাজুৰ নামত যিখিনি মাটি সম্পত্তি টকা পইচা আৰু ইনফ্ৰা হওক ফাৰ্ণিচাৰ হওক যি আছে বেংকে অকল সেইখিনিহে ৰিকভাৰ কৰিব পাৰিব বেংকে বাবুৰৰ ঘৰত আহিব নোৱাৰে বস্তুটো বুজি পাইছে তেতিয়া কি আছিল যেতিয়া মানে চ'ল পেপাৰ নৰ্মেল ট্ৰেড লাইচেঞ্চত কৰি আছিল তেওঁৰ ঘৰ মাটি বাৰী চব মানে ডাউট লাগি আছিল আৰু বাজিত লাগি আছিল কিন্তু এতিয়া অকল কোনখিনি আছে যোনখিনিত মানে সি মানে নিজে দোকানখনৰ নামত লৈছে দোকানখনৰ নামত কিবা মাটি লৈছে ৰাজুৰ নামত কিবা মাটি লোৱা আছে ৰাজুৰ নামত কিবা গাড়ী লোৱা আছে সেইখন ৰিকভাৰ কৰিব পাৰিব কিন্তু বাবুৰৰ নামত যদি কিবা আছে ন সেইটো ৰিকভাৰ কৰিব নোৱাৰে কাৰণ কাৰণ হ'ল মই ক'লোঁ অলপ আগতে এইটো এটা বেলেগ পাৰ্চন ত' এইটো মানুহৰ থাৰ ই নামাৰে বুজি পাইছে লিমিটেড হৈ গ'ল তো এইটো এটা সুবিধা দিছে য'ত মানে নতুন মানুহে নতুন মানুহে বহুত বেছি ৰেজিষ্ট্ৰেশ্যন কৰি আছে অ' পি এছ চি কাৰণ কেতিয়াবা কি হয় মানুহে বিজনেছ ডাঙৰ কৰিব বিচাৰে কিন্তু পাৰ্টনাৰ নাপায় ভাল লগ নাপায় ভাল টকা দিয়া মানুহ নাপায় কাম কৰা মানুহ নাপায় বহুতখিনি কাৰণত কোনোবাই অকলে মানে কৰিব লগা মানে মজবুৰিত পৰি আছিল কিন্তু আগতে কি আছিল যেতিয়া মানে চ'ল পাৰপাৰ্টিচিপ আছিল এইটো প্ৰচেছ নাছিল তেতিয়া সিহঁতে নিজে নিজৰ কষ্ট ভুগি পেলাই চলি আছিল কোনো লগ নাছিল কিন্তু এতিয়া মানে বাবুদাৰ লগ এটা আহি গৈছে নাম কি ৰাজু ঠিক আছে ত' ফ্ৰেণ্ডছ আৰু এটা কথা কওঁ এইটোত আপোনাৰ মেম্বাৰ মাত্ৰ এটাহে মিনিমাম এটা মেক্সিমাম ঠিক আছে এটা আপোনাৰ কোনো মেম্বাৰ বঢ়াব নোৱাৰে যি মেম্বাৰ ভৰালে তাৰ ৰেজিষ্ট্ৰেশ্যন বদলাব লাগিব ঠিক আছে অ' পি চিত অকল এটা মানুহে থাকিব অকল এটাইও কৰিব লাগিব অৰ্থাৎ এটাই থাকিব তাত বাহিৰে কোনো বেলেগ আহিব নোৱাৰে তাৰে পিছত আহিব লিমিটেড লাইবিলিটিৰ পাৰ্টনাৰশ্বিপ এইটো ফ্ৰেণ্ডছ কি আছে মই অলপ আগতে ক'লো ন পাৰ্টনাৰশ্বিপত কৰিলে কি কি প্ৰব্লেমছ আহে সেই প্ৰব্লেমখিনি বুজোৱাৰ কাৰণে কোম্পানীৰ যিখিনি ফিচাৰ্ছ আছে আছে যিখিনি ফিচাৰ্ছৰ দ্বাৰা কোম্পানী মানে লিমিটেড কৰি ল'ব পাৰে এটা এগ্ৰিমেণ্ট দি হ'ব এইটো কোম্পানীৰ ৰিচেচন নহয় কিন্তু এইটো এটা এগ্ৰিমেণ্ট দি হয় লিমিটেড লায়াবিলিটি বুলি আৰু সেইটোত কি হয় যিটো মানে এচেট থাকে প্ৰপাৰ্টি থাকে সেই পাৰ্টনাৰশ্বিপ বা সেই বিজনেছটোৰ নামতে সেই মানুহখিনিৰো পাৰ্চনেল এচেটত নাহে তো তেনেকৈ কোম্পানীৰ যিখিনি ফিচাৰ্ছ আছে সেই ফিচাৰ্ছখিনি ইয়াত সোমাই দিছে সোমাই দি পেলাই এইটো ধুনীয়া এটা প্ৰভিজন কৰি দিছে যাতে মানুহে বিজনেছ কৰিব পাৰে ডাঙৰ হ'লে বিজনেছ গ্ৰ' হ'লেতো প্ৰাইভেট লিমিটেড বা পাবলিক লিমিটেড করই লোক কোম্পানি রেজিস্ট্রেশন মাস্ট করবই কিন্তু বিজনেস স্টার্ট বহুতে ভয় খায় কম্পানি রেজিস্রেশন লাগিলে বহুত খরচা ফ্রেন্স বহুত খরচা মানে কোম্পানি এটা রেজিস্টার করতে আপনার মানে কন্যা মানে সেন্ডেলই শেষ হয়ে যাব ইমান দৌরা দৌরি ইমান ডকুমেন্টস ইমান ফর্ম ইমান জোগাড় লাগে তো তাদের কারণে এক্সপেন্সও বহু বেশি বহু বেশি এক্সপেন্সিভ হয় তো সেইকাৰণে সিমান এক্সপেঞ্চ কৰাৰ সৈতে মানুহে কি কৰে নৰ্মেল পাৰ্টনাৰশ্বিপত কৰে আৰু এনেকুৱা ফাঁচি মৰে কিন্তু সেইটো বাচাৰ কাৰণে এতিয়া এই এটা সুবিধা আছে যিটো সুবিধা মানে মানুহে ইউজ কৰিব লাগে একচুৱেলি কিন্তু আমাৰ আইডিয়া নাথাকে বিশেষকৈ আইডিয়া নাথাকে কাৰণে এইবোৰ নাজানে আৰু সেইটো কাৰণে সিহঁতে পাৰ্টনাৰশ্বিপ কৰিও মানে ভুগিব লগা হয় নিজৰ ঘৰৰ মাটি বাৰী বিক্ৰী যোৱা মই বহুত দেখিছোঁ শুনিছোঁ কাৰণ কিয় কাৰণ এইখিনি ইনফৰ্মেশ্যন সিহঁতৰ তাত নাই ত' ফ্ৰেণ্ডছ মই বেলেগ নকওঁ আপোনালোকৰ জৰুৰী হয়লে নহয় কিন্তু আপোনালোকৰ ঘৰৰ আপোনালোকৰ লগৰ আপোনালোকৰ কোনোবা চিনাকি কাৰোবাৰ নহ'লে কাৰোবাৰ নিশ্চয় জৰুৰী হ'ব তো ভিডিঅ'টো নিশ্চয় চাইছে যদি আপোনালোকে শ্বেয়াৰ নকৰাকৈ নাথাকিব কাৰণ এইখিনি বস্তু কাৰোবাৰ জীৱন চেঞ্জ কৰি দিব পাৰে ঠিক আছে ফ্ৰেণ্ডছ ত' এতিয়া আমি আহিম ফিচাৰ্ছ অফ কোম্পানী কোম্পানী এটাৰ কি কি ফিচাৰ্ছ থাকে ত' কোম্পানী ফিচাৰ্ছ ক'ব গ'লে এটা দুটা নহয় দহটা ভাল ভাল ফিচাৰ্ছ আছে সেই ফিচাৰ্ছখিনি কম এতিয়া ঠিক আছে বলক ত' ফ্ৰেণ্ডছ এতিয়া ব'লক আমি যাওঁ আমাৰ মানে শেষ টপিকটোলৈ শেষ টপিকটো ক'ব গ'লে হ'ল আমাৰ ষ্ট্ৰাকচাৰ্ছ অফ এ কোম্পানী ন কোম্পানী এটা ডায়েগ্ৰাম বা ষ্ট্ৰাকচাৰ কেনেকুৱা আপোনালোকে নিশ্চয় শুনিছে ডিৰেক্টৰ শব্দটো চি ইঅ' শব্দটো এইচ আৰ অ' মেনেজমেণ্ট মানে ডিপাৰ্টমেণ্টবোৰ শুনিছে তো সেইবোৰ কেনেকেনো থাকে ন ত' ছাপ'জ ধৰি লওক আমাৰ কোম্পানীটোৰ নাম এ বি চি কোম্পানী চবতকৈ ওপৰত কোম্পানী হ'ল এটা মানুহ হ মান সিহে মানে বেলেগ সেই কৰিছে ত' কোম্পানী চাপ'জ এ বি চি ঠিক আছে কোম্পানী এ বি চি ত' তাৰে ভিতৰত আপোনাৰ শ্বেয়াৰ হোল্ডাৰ থাকিব শ্বেয়াৰ হোল্ডাৰ থাকিব ঠিক আছে ত' এইকেইটা মানুহে কি কৰিব ছাপ'জ সিহঁতে তিনিটা আছে তিনিটাৰ পৰা সিহঁতে কি কৰিছে বৰ্ড অফ ডিৰেক্টৰ দুটা হায়াৰ কৰিছে ঠিক আছে বি ডি বি অ' ডি বি অ' ডি ঠিক আছে ব'ৰ্ড অফ ডিৰেক্টৰ হায়াৰ কৰিছে ত' ব'ৰ্ড অফ ডিৰেক্টৰে কি কৰিব আপোনাৰ চি ই অ' এটা দিব ঠিক আছে ইহঁতৰ এটা কমন থাকিব চি ই অ' চিফ এক্সিকিউটিভ অফিচাৰ বি অ' ডি মানে বৰ্ড অৱ ডিৰেক্টৰ এছ এছ মানে শ্বেয়াৰ হোল্ডাৰ এ বি চি মানে এ বি চি তো ইহঁতৰ ভিতৰত এতিয়া আপোনালোকে ষ্ট্ৰাকচাৰ মই এটা স্ক্ৰীণত দি আছোঁ আপোনালোকে চাব যে মানে এনেকুৱা ধৰণৰ মানে থাকে আৰু না কিছুমান মানে বেলেগ বেলেগ ডিপাৰ্টমেণ্ট থাকে যি মানে এনেকুৱা ধৰণৰ ডিপাৰ্টমেণ্ট থাকিব ছাপ'জ মই কওঁ যে প্ৰডাকশ্যন ডিপাৰ্টমেণ্ট হা পি ই ডি মানে প্ৰডাকশ্যন ডিপাৰ্টমেণ্ট এম ডি মানে মাৰ্কেটিং ডিপাৰ্টমেণ্ট এটা থাকিব হিউমেন ৰিচৰ্চ ন হিউমেন ৰিচৰ্চ ডিপাৰ্টমেণ্ট যিটো এইচ আৰ ডি বুলি কয় তাৰে পিছত ছাপ'জ ধৰি লওক ইনভেষ্টমেণ্ট কোনোবা ইনভে এটা ইনভেষ্টমেণ্ট ডিপাৰ্টমেণ্ট আছে যিটো মানে সেই ইনভেষ্ট কৰে তো এনেকৈ ধৰণৰ বিভিন্ন ডিপাৰ্টমেণ্ট আছে আৰু ডিপাৰ্ট তাৰে পিছৰখিনি মানে ইমান ক্ৰিটিকেল নহয় তাৰে পিছৰখিনি চিৰিয়েলি চলি যায় কিন্তু মেজৰ ক'ব গ'লে কোম্পানীৰ ষ্ট্ৰাকচাৰ এইখিনিয়ে চবতকৈ প্ৰথম আহিব এইটো আপোনাৰ শ্বেয়াৰ হোল্ডাৰ তাৰে পিছত বৰ্ড অব ডিৰেক্টৰ সেই শ্বেয়াৰ হোল্ডাৰ ইয়াতে মানে এটা বস্তু শ্বেয়াৰ হোল্ডাৰৰো কোনোবাই মানে বৰ্ড অফ ডিৰেক্টৰ হ'ব পাৰে সিহঁতে তাৰ নিমত চেলাৰীও ল'ব পাৰে ঠিক আছে কাম কৰাৰ হয় আৰু সেইটো আপুনি সিহঁতে এক্সটাৰ্নেলো হায়াৰ কৰিব পাৰে সেইটো মানে কোনো মেণ্ডেটৰী নহয় যে ইহঁতে হ'ব লাগিব সিহঁতে হ'বও পাৰে নহ'বও পাৰে ত' সেই ছেপাৰেট মেনেজমেণ্ট বুলি যে কওঁ যদি এইকেইটাই সোমাই যায় ছেপাৰেট মেনেজমেণ্ট নহ'ল যদি বেলেগ সোমাই যায় ছেপাৰেট মেনেজমেণ্ট হ'ল ত' তাতে ডিচিশ্যন ইহঁতে ডিচিশ্যন ল'ব ইহঁতে জাষ্ট মানে প্ৰফিট বা ল'চহে সেই কৰিব তো এইখিনিয়ে আছিল কোম্পানীৰ বিষয়ে এটা থুল মূল বেচিক যদি মই ভাবোঁ যে আপোনালোকে নিশ্চয় বস্তুটো বুজি পাইছে যদি কিবা বুজি পোৱা নাই কিবা ৰৈ গৈছে আপুনি মোক কমেণ্ট কৰিব আমি নিশ্চয় ৰিপ্লাই কৰিম তো ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ বিভিন্ন আৰু নতুন নতুন টপিক জানিবলৈ ফাইনেন্স ৰিলেটেড লাইফ ৰিলেটেড কথা জানিবলৈ আমাৰ ভিডিঅ'টো নিশ্চয় চাব নিশ্চয় শ্বেয়াৰ কৰিব হেল্ল' ফ্ৰেণ্ডছ আজিৰ কাৰণে এইখিনি আছিল ইয়াতকৈ বেছি আৰু দীঘল নকৰোঁ আমি গোটেইখিনি বস্তু কভাৰ কৰিছোৱেই ন মোটামুটি তাতে এটা বস্তু ক'ব আছোঁ কোম্পানীৰ মানে ৰেজিষ্ট্ৰেশ্যন কৰাৰ কিছুমান বস্তু থাকে কম্প্লায়েঞ্চেছ থাকে সেইটো বহুত ক্ৰিটিকেল হয় বহুত ডাঙৰ হয় ন কেনেকৈ কম্পা কি কি ফৰ্ম থাকে কি কি জেগাত যাব লাগে ক'ত ক'ত কৰিব লাগে সেইটোৰ ওপৰত যদি আপোনালোকক ডিটেইলছ ভিডিঅ' লাগে আমি নিশ্চয় আমাক কমেণ্ট কৰিব আমি আপোনালোকক বনাই দিম বাকী এতিয়া ক'ব গ'লে কোম্পানীৰ এটা কোম্পানীৰ বিশেষ এইখিনিয়ে এইখিনি বস্তু আপুনি জানে যে কোম্পানী এটাৰ আপুনি নলেজ এটা পাই যাব ত' ফিউচাৰত যদি আপুনি কেতিয়াও ভাবে যে আমি ডাঙৰ বিজনেছ কৰিম কোম্পানী কৰিম আপোনালোকে নিশ্চয় এইখিনি বস্তুৰ পালে আপুনি আইডিয়া এটা পাই যাব ঠিক আছে ত' ফ্ৰেণ্ডছ আজিৰ কাৰণে এইখিনিয়ে আমাৰ চেনেলটো লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব ভিডিঅ'বোৰ যদি আপোনালোকৰ কোনোবা ভাল ফ্ৰেণ্ড আছে ৰিলেটিভ আছে যোনে বিজনেছ বিচাৰি আছে নিশ্চয় এইবোৰ ভিডিঅ' দেখাব সিহঁতৰ বহুতখিনি কামত আহিব ত' ফ্ৰেণ্ডছ থেংক ইউ ছ' মাছ